আরে কথাটো কি আমার কোয়া আকো ও কথাটো নো কি আমার কো ও কোয়া ইন্ডাস্ট্রি বহুবলে মাটিও পালো আর আজি এগ্রিমেন্টত সহি হৈ গ' আচ্ছা ইয়েস ড্যাড বারু হব দিয়া তোমার কষ্ট সার্থক হল এনে কই মিঠাই খাই থগলে ন হব কিন্তু দাদা কিবা পারিশানি হব লাগে আকো ওয়াই নো ডক্টর কৃতি রাজ তুমি আজি বৰ ভাল খবর শুনালা সবতকে ডাঙর কথা ড্যাড আমার লোন টু স্যাংশন হৈ গ' তেতিয়া আমি ফ্যাক্টরি খুঁটা পোটার কাম আরম্ভ কৰি দিব পাৰো ইয়েস ড্যাড তেওঁলোকে খুব সোনকালে কাম আরম্ভ হওয়াটো বিচাৰিছে সেইটোতো ভালেই কথা কারণ যিমান সোনকালে ফ্যাক্টরি বনোৱা হ'ব সিমান সোনকালে আমার কাম আরম্ভ কৰি দিব পৰা যাব তেতিয়াহলে শুভ কাম সোনকালে আরম্ভ কৰাই ভাল ভাল ক্ষণ এটা চাই আমি কাম আরম্ভ কৰি দিব লাগে মই কিন্তু আমার ইন্ডাস্ট্রির বাবে এটা নামও বাছি থৈছো কি মই কও নেকি দাদা ভাবিছে রাজে তুমি একো কেনে কবা তুমি জ্যোতিষী নেকি যে তার মনৰ কথা কৈ দিবা এনেকুৱা কথাত মই জ্যোতিষীতকৈ ওপৰত কৈ দিও নেকি দাদা আমি তো কথাবোৰ এতিয়া ডিসকাস কৰিব নালাগে তোমালোকে এইবিলাক কি কৰি আছে আমি তো একো বুজাই নাই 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 ড্যাড একো ডিসকাস কৰা নাই দাদা তুমি তো মিঠাই খোৱাই নাই দিয়া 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 তাক দিয়া হ'ব চোৱা দেউতা আমার কথা শুনবই লাগিব আমি নহলে নামানো বলি ও আমার কথা শুনিব লাগিব নহলে আজ অফিসখন মুখ ধরনা দিম আহ ঠিকই আমার কথা নুশুনিলে হব নেকি হেৰি হেৰি ইয়াত কি কৈছে এ বাটে যাও রব আমি ভিতরলে যাম সারক লগ ধৰি রব আপোনালোক এনেকে যাব নহয় ভিতর মিটিং চলি আছে আমি যামেই আমার কথা শুনিব লাগিব আমাক যাবলে দিও রব মই ফোন কৰি খুদিব লাগিব আপোনালোক যাব পাৰিব নে নাই কিন্তু আপোনালোক পাঁচজন মানুহ যাব পাৰিব হেল্ল' অঁ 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 ঠিক আছে আপোনালোকে নিজৰ জেগাত থাকিব একো ক'ব নালাগে জাষ্ট শুনি থাকিব কেইজনমান খেতিয়কে আমাৰ মাটিৰ বিষয়ত আমাক লগ ধৰিব আহিছে আন্দোলন এতিয়াও চলি আছে নেকি ষ্ট্ৰেঞ্জ আহক আহক আমি আপোনালোকৰ ওচৰলৈ প্ৰাৰ্থনা এটি লৈ আহিছোঁ কওকচোন এই আমাৰ গাঁৱৰ মাটিখিনি মই আপোনালোকৰ ওচৰত গাঁৱৰ গাঁওবুঢ়া হৈ প্ৰাৰ্থনা কৰিছোঁ মাটিখিনি নল'ব সেইবোৰতো অলৰেডি হৈয়ে গ'ল নকৰিব তেনেকুৱা এই মাটি আমাৰ পুঁজি আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত আমাৰ পৰিচয় গাঁওবুঢ়া হৈ প্ৰাৰ্থনা কৰিছোঁ মাটিখিনি নল'ব নহ'লে গাঁওখনৰ মানুহবোৰৰ আলাই আথানি হ'ব গাঁওখনৰ মানুহে খেতি কৰিয়েই জীয়াই আছে আৰু এই মাটিৰ বোকাত আমি ধান উৎপাদন কৰোঁ আৰু তাৰ পৰা হোৱা চাউল আপোনালোকে খায় আপোনালোকৰ ফেক্টৰীটো সেই ধান উৎপাদন নহয় সেইবিলাক কথা আমি জানো কিন্তু সেই মাটিৰ বাবে আপোনালোকক ক্ষতিপূৰণ দিয়া হৈছে এই ক্ষতিপূৰণৰ নামত কেইটামান টকাৰে আমাৰ মুখ বন্ধ কৰিব বিচাৰিছে চৰকাৰে আমাক মাটি ঘূৰাই লাগে চাওক আমি জানো যে এই মাটিৰ লগত আপোনালোকৰ আৱেগ অনুভূতি জড়িত হৈ আছে কিন্তু চৰকাৰে যে আপোনালোকে খেতি কৰা মাটি আমাক ইণ্ডাষ্ট্ৰি এষ্টেব্লিছ কৰিবলৈ দিছে সেই কথা আমি জনা নাছিলোঁ এতিয়াতো কিবা এটা কৰক খেতিয়কৰ মাটি যাতে ঘূৰাই পায় আপোনালোকে আন্দোলন কৰি একো লাভ নহ'ব আৰু ইণ্ডাষ্ট্ৰি বহুৱাবলৈ ইতিমধ্যে সকলো ব্যৱস্থা হৈ গৈছে আমি আৰু একো কৰিব নোৱাৰিম
প্লিজ এটা আপনালোক যাব পারে। গভর্নমেন্টৰ ডিসিশন চ্যালেঞ্জ কৰিব পৰা নাযাব। মই যিমান দূৰ জানো চৰকাৰে কৰিব পাৰিব যি কৰে। কিবা খাবলৈ দিয়াচোন। তোৰ এইটো পেট নাই কোৱা, অলপ আগতে খাইছিলিহে। কত আগতে? দুপৰীয়াহে দিছিল, বহুত দেৰি হ'ল দেখোন। চাওঁ মোক এই দেচোন কাম কৰিবলৈ দিয়া না, ভোক লাগিছে। ৰাম মই এতিয়া দিব নোৱাৰো, চাওঁ খাবলৈ দিলেহে এৰিম। ৰাম যা পঢ়া শুনা কৰগৈ, পঢ়া শুনা নকৰিলে পিছত কি হ'ব গম পাবি। পঢ়া শুনা পিছত কৰি ল'ম। ভালকৈ পঢ় পোপাই, অনবৰতে তই খেলা ধূলা কৰি নাথাকিবিচোন, মাৰক দিগদাৰি দি নাথাকিবি। আহ মই তোক খাবলৈ দিওঁ। তুমি নালাগে আইতা, অ মা দিয়া না। ৰাম বাবা দিগদাৰি কৰি নাথাকিবিচোন, যা ভিতৰলৈ যা, তোক মই অলপ পিছত ভাত বাঢ়ি দিম। যা ভোক লাগি আছে, দিয়া না। যা এখন মৰাম দে। মেৰি দেশ কি ধৰতি সোনা উগলে উগলে হীৰে মতি। দাদা ভাল নে? ভাল। এতিয়া আৰু ক'ত মাটিৰ পৰা সোণ ওলাব, আমাৰ খেতি মাটি সকলোবোৰ কাঢ়িয়ে ল'লেচোন, এতিয়া আৰু এইটো গান গাই লাভ নাই। মেরে দেশ কি ধরতি সোনা উগলে উগলে হীরে মতি। বাইদেউ ভালনে? অ কৰপা আহিলা তুমি? এই অকমান ওলাই গৈছিলো। বতাহি নিৰাশ নহবি অ, গাঁৱৰ ৰাইজে লাগি কিবা এটা কৰিব। গুচি যাওঁ মোৰ ওচৰৰ পৰা, তোমাৰ লগত মোৰ কোনো কথা নাই। খং নকৰিবাচোন, অলপ পেচেণ্টলি মোৰ কথাটো শুনাচোন। এতিয়া আৰু শুনিবলৈ কিটো আছে? তুমি মোক ভুল বুজিছা। মই ঠিকেই বুজি পাইছোঁ, তোমালোক সকলো মিলি লৈ খেতিয়কসকলৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছা, খেতিয়কসকলৰ মাটি কাঢ়ি লৈ। মই কিয় খেতিয়কৰ মাটি কাঢ়ি ল'ম? তুমি কেনেকৈ ভাবিলা যে মই তোমালোকৰ মাটি কাঢ়ি ল'ম? তেনেহ'লে তাত কি কৰিছিলা? কৈছোৱে দেখোন, মই কথাটো একেবাৰে গম পোৱা নাছিলোঁ। সিদিনা মই তোমাক তাত দেখিয়ে গম পাইছিলোঁ যে আচলতে মাটিখিনি তোমালোকৰ। বিলিভ মি নীলা, এই মাটিখিনি আমাৰ মা ৰাজ, আমাৰ সকলো, যিয়ে আমাক নিজৰ সন্তানৰ দৰে লালন পালন কৰে। আই ন' আই ন' এই কথাটো মই আগতে জনা হ'লে এই মাটিখিনিত মই কেতিয়াও হাত নিদিলোহেঁতেন। মই আৰু একো নুশুনো। ঠিক আছে, মোক মাটি নালাগে, মই এপ্লিকেশ্যন কৰিম, মোৰ এগ্ৰিমেণ্ট কেঞ্চেল কৰি দিবলৈ মই ৰিকুৱেষ্ট কৰিম। মই তোমাৰ কাৰণে সকলো কাম কৰিব পাৰোঁ নীলা, বেলেগ কৰিব ফেক্টৰী বহুৱাম মই, আই প্ৰমিছ। আৰু বাকীবোৰ মানিলো হয় এই অভিনয় সঁচা, এবাৰ ক'ব তো পাৰা তোমাৰ প্ৰণয় মিছা, হয়তো মানিলোহেঁতেন এই অভিনয় সঁচা, এবাৰ চাব তো পাৰা মোৰ মনৰে নৈখনত। মিষ্টাৰ ৰাজ, এইবোৰ কি? হোৱাট ইজ দিছ? সকলো হৈ যোৱাৰ পিছত আপুনি এতিয়া এগ্ৰিমেণ্ট কেঞ্চেল কৰিব খুজিছে, আপোনাৰ লাভৰ কথা আপুনি এইটো কৈছিলে। কৈছিলোঁ কিন্তু এতিয়া কি সেই মাটিত কি মেকুৰীয়ে দেও দিলে নেকি?
চাওক, এইবোৰ মোৰ পাৰ্চনেল কথা, আপুনি কাইণ্ডলি এগ্ৰিমেণ্টটো কেঞ্চেল কৰক। এনেকুৱা কি পাৰ্চনেল কথা আছে মিষ্টাৰ ৰাজ? মিষ্টাৰ কাকতি, মুঠৰ ওপৰত সেই মাটি মই ল'ব নোৱাৰোঁ। বুজিলোঁ। বাট প্ৰেম, ইমোশ্যন এইবোৰ এগ্ৰিমেণ্টত নাথাকে। মই তোমাক খুব ভাল পাওঁ, তুমি নহ'লে মই জীয়াই থাকিব নোৱাৰো। তেনেহ'লে কিয় এনেকুৱা কৰিলে? ভাল পোৱাৰ কাৰণে কি কি নকৰে আৰু তুমি কি কৰিলা? মই দেখোন তোমাক কৈছিলো তোমাৰ মোৰ প্ৰতি ভালপোৱা কিমান মই গম পাই গৈছো। মোৰ মা দেউতাৰ প্ৰতি, মোৰ পৰিয়ালৰ প্ৰতি তোমাৰ কোনো চিন্তাই নাই, কোনো গুৰুত্বই নাই। নীলা, তোমাৰ চিন্তা কেৱল তোমাৰ নিজৰ কামত। কেনেকৈ টকা খুজিব লাগে, আমিবোৰ লাগিলে মৰি যাওঁ। Enough is enough. তুমি শুনা। নুশুনো মই একো। মোৰ পৰিয়াল, মোৰ গাঁওখনক দেউতি মই আগবাঢ়ি যাব নোৱাৰো। তুমি যাব পাৰা, কিন্তু মই নোৱাৰিম। তুমি মোক ভুল বুজিছা। একো ভুল বুজা নাই মই। এনেকৈ বুলি জনা হলে তোমাক মই কেতিয়াও ভাল নাপালোহেঁতেন। তেনেকৈ ক'ব পাৰিলা, এবাৰতো মোৰ কথাটো শুনি যোৱা প্লিজ। একো নুশুনো মই। তুমি শুনিবই লাগিব। মই নিজে কি কৰিব পাৰো চেষ্টা কৰি আছো। তুমি একো কৰিব নালাগে। বোৱাৰী, তুলসী গছপাত এনেই পাতবোৰ মৰহি গৈছে, দেখিছনে? পাতবোৰ একেবাৰে হালধীয়া হৈ গৈছে অ'। গুৰিত সাৰ পানী দিলেহে ডালপাতবোৰ ভালে থাকিব। কি হ'ল? ক'ত যাওঁ? এই খেলিবলৈ যাওঁ। পঢ় গৈ যাওঁ। তুমি যোৱাৰ পিছত গাটো বেয়া লগা বুলি কৈ আছিলে, বুকুখন অকণমান বিষোৱা বুলি কৈছিলে,
তারপিছত সব ঠিক হয়ে যাব মামা। আঙ্কেল আহিছে নহয়, ইউ রিল্যাক্স আঙ্কেল। সব নর্মেল, চিন্তা করব নালাগে। সিম্পল হার্ট অ্যাটাক, 15 days মান রেস্ট লওয়ার পিছত গোটেই ঠিক হয়ে যাব আঙ্কেল। নো নো, আমি গোটেইখিনি রিপোর্ট চাই লম, আর গোটেইখিনি রিপোর্ট চাওয়ার পিছত আমি গম পাম যে তাত আর কিবা আছে নাকি। কি হে বন্ধু, এনিথিং সিরিয়াস? নো নো নো, টেক রেস্ট, বহুত ঘটিলাহে, এতিয়া অলপ আরাম করাসুন। কি কোয়া হে তুমি, রেস্ট ললে কেনেকে হব? নতুন ফ্যাক্টরির কাম, বহুত দায়িত্ব আছে। হব দিয়াহে, আগতে ভাল পাই লওয়াসুন, তারপিছত যি করা করিবা। মই যাও দিয়া। যাবা? ঠিক আছে, ঠিক আছে, থ্যাংক ইউ, আহিবা। তুমি যাবা। সো ড্যাড, এটা পুরা রেস্ট, 15 দিন কোনো কাম নাই, বাকিখিনি মই সম্ভালি লম, হব? সব মোক দিয়া। আরে হেই, এটি ইউকির ফোন, দিয়া না প্লিজ, দিয়া। হ্যালো, হ্যাঁ হ্যাঁ, গ্যাব্রিয়েল, ইয়া, আই এম ফাইন। হ্যাঁ, ইটস ইয়োর টার্ন, ইউ মিন ইজ ইট, ইয়া, ওকে ওকে, আইল ম্যানেজ, ওকে, আইল কল ইউ লেটার। কি হল ড্যাড? ইউকের বিজনেসত অলপ খেলি মেলি হয়েছে, ইউ হ্যাভ টু অফ টুমরো, কালি রাতেপুয়াই তুমি যাব লাগে। ইউ ক্যান টেক এনি কাইন্ড অফ রিস্ক। কান্দিবি বুপাই, তই কান্দিলে মোৰ বৰ দুখ লাগে, ভগৱানে আমাক এইবাৰ চকু মেলি চাব। যুদ্ধক্ষেত্র যুদ্ধৰ পৰা অস্ত্ৰ কাঢ়ি নিয়া
আর আমার জিয়াই থাকার একমাত্র সম্বল মাটি খেলে কারি দেয় এই কথা আমি কোন ফালে যাব? হে পরমেশ্বর, তুমি আমাক ইমান দুর্দশা কিয় দিছা প্রভু? সমূহ গাঁওবাসীক বাহিৰলৈ ওলাই আহি নিজ নিজ পরিচয় প্রদান কৰিবলৈ আদেশ জারি করা হৈছে। আইনমতে যিসকল যোগ্য ব্যক্তি তেওঁলোকৰ কোনো হানি বিঘিনি ঘটোৱা নহব। সকলো লোককে শাড়ি পাতি বাহিৰলৈ ওলাই আহিবলৈ কোৱা হল। আমি সকলোকে অনুরোধ করছো এই ঘোষণা অনুসরি আপনার নিজ নিজ ঘরের বাহিরলৈ ওলাই আহক, অন্যথা আমি আমার শক্তি প্রয়োগ করে সকলকে বাহিরলৈ উলিয়াই আনিবলৈ বাধ্য হম। এটা বিগ ব্রেকিং, সুপ্রিম কোর্টৰ দ্বাৰা জাৰি কৰা নিৰ্দেশ অনুসৰি ৰাজ্যৰ অযোগ্য বুলি ভবা ব্যক্তিসকলক গুলীৰ সলনি বেলেগ উপায়েৰে মৃত্যুদণ্ড দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু এই কাৰ্যমতে বিষাক্ত গেছ চেম্বাৰত ভৰাই মৃত্যুদণ্ড দিয়া হ'ব আৰু যাৰ ফলত মানুহৰ মৃত্যু সহজলভ্য হৈ উঠিব। কি হ'ল? কি হ'ল মা, হঠাৎ ছিৰিয়াছ হৈ গলা যে? হ'বই, কেতিয়া সৰু ল'ৰা হৈ থকা নাই নহয়, ডাঙৰ হৈছে। ৰবা মই খুৱাই দিছো। আৰু তুমি চিন্তা নকৰিবা মোৰ কথা, মই একদম ফিট এণ্ড ফাইন। ঠিক আছে, ঠিক। আৰু তোমাৰ মাৰে খুব চিন্তা কৰি আছে তোমাৰ কাৰণে, এইমাত্ৰ তোমাৰ কথা আমি পাতি আছিলো। ৰবা মাক দিয়াচোন। হেল্ল' ৰাজ, তুমি ভালে আছা? অঁ,
খোৱা বোৱা ভালকে কৰিছা নাই বাৰু? মা কৰিছা? আছে আছে, ৰবা ৰবা দিছো লোৱা। দাদা কেতিয়া আহিবা? পৰহি, মিছ ইউ। ৰবা দাদাক দিছো। নাই নাই, তুমি একো চিন্তা কৰিব নালাগে, ইয়াত চব ঠিকে আছে, চব মই ঠিককে কৰি আছো। ঠিক আছে, তুমি মোক ফোন কৰিবা আৰু তোমাক ৰিচিভ কৰিবলৈ এয়াৰপৰ্টলৈ মই নিজেই যাম। নাই, মই নিজেই যাম। বাই বাই সান, বাই, লাভ ইউ। তুমি এনেই এনেই চিন্তা কৰি থাকা, ইয়াই আছে, খোৱা, এতিয়া খোৱাচোন, তুমি খোৱা। তই ইয়াত কি কৰিছ? বাহ, আমাৰ মাটি সঁচাকে লৈ ল'ব নেকি? কিয় ল'ব? নলয়, নোৱাৰে ল'ব। যদি মাটি লৈ লয় তেতিয়া ক'ত খেতি কৰিব? আপুনি কিয় বাৰে বাৰে ফোন কৰি আছে? মই আপোনাক কৈছো যে মই কৰিব নোৱাৰিম, আৰু আপুনিতো আপোনাৰ পেমেণ্ট পাই গৈছে, তাৰপিছত নো, মই নোৱাৰিম। ছাৰ ছাৰ, কি হ'ল? আপোনাক খুব টেনশ্যনত থকা যেন লাগিছে। আৰ ইউ অ'কে ছাৰ? ইয়া ইয়া, আই এম অ'কে, আই এম ফাইন। এইটো এই ফাইলটো মই আজি নাচাওঁ, তুমি ইয়াতে ৰৈ থৈ যোৱা, মই পিছত ঘৰ যাম। হ'ব ছাৰ, প্ৰব্লেম নাই, ৰাস্তা আহিলে আপোনাৰ প্ৰেছাৰ কমি যাব। হেৰা, কেতিয়া আহিব? আৰু কেইদিনমান লাগিব, কালি সিও মোক ফোনেৰে জনালে, কিন্তু কামটোৱে বৰ টান, সি হেণ্ডেল কৰিব পাৰিছে বা নাই সেইটোহে চিন্তা লাগিছে মোৰ। নাই ছাৰ, চিন্তা নকৰিব, ৰাজ ছাৰে প্ৰব্লেমটো ছল্ভ কৰিহে আহিব, হি ইজ জিনিয়াছ। এই ইণ্ডাষ্ট্ৰীটোৰ বা কি হয়, সেইটোতো তাৰ ড্ৰিম প্ৰজেক্ট, উই হেভ টু ডু হাৰ্ড ৱৰ্ক। নাই ছাৰ, ভাল হ'ব, ইট ইজ জাষ্ট ষ্টাৰ্টহে হৈছে, ছাৰ উইল ডেফিনেটলি ডু চামথিং ইউনিক, মই আহিছোঁ ছাৰ। মেঘে গাজিছে চাগে? নহয়, কিবা বেলেগ শব্দহে হবলা, এই বোমে ফুটিছে চাগে। বমচমেই হব, বল বল বল। যেতিয়াৰ পৰা এই আইন কানুনবোৰ বেছি হোৱা হ'ল, অযোগ্য মানুহৰ জীয়াই থকাৰ অধিকাৰ নোহোৱা হ'ল, টিভিত যেতিয়াৰ পৰা বা বাতৰিবোৰ বেছিকৈ দেখুওৱা হ'ল, তেতিয়া গোটেই গাঁৱৰ মানুহৰ মাত নোহোৱা হ'ল। কেনেকৈ মাত মাতিব? সকলোৰে মূৰৰ ওপৰত মৃত্যু ছাই ওলমি আছে, মাটি পথাৰ খেতি সকলো কাঢ়ি নিয়াৰ পাছত আমি এতিয়া ক'লৈ যাম, কি কৰিম, আমি কেনেকৈ প্ৰাণ বচাম? ঠাই ঠাই বহুত মানুহে মাত মাতিছিল,
কিন্তু সে আরম্ভ হতে মরি পেলাম। এই সরকারখন কলা আর অন্ধ হল যেন পাও দেউতা, মানুষবিলাক দুঃখ দুর্দশা নেদেখি আর চিঁড় বাখর কাকুতি মিনতিও নুশুনা হল। ঠিকই কইস, দূরত গুলির শব্দ শুনি আহিবলগিয়া বিপদর সংকেত যেনে লাগিছে। মা, মই অলপ চাৰিআলিৰ পৰা আহোঁ। কথা দুৱাৰ খিৰিকীবোৰ ভালকে মাৰি ল'বি, মই সোনকালে আহিম। হ'ব দেউতা, তুমি কিন্তু ভালকে যাবা, চিন্তা নকৰিবা।